फ्रेंड्स अकल आसाम एग्रीकल्चर आरो पीएनआरडी ग्रेड 3 ग्रेड 4 ৰ 9900 ভেকেন্সিৰ খবৰ এই ভিডিঅত আপোনালোকে পাব আনহাতে স্বাস্থ্য বিভাগৰ পৰীক্ষা আৰু তৃতীয় চতুৰ্থ বৰ্গৰ পদ বৃদ্ধি এইখিনি আপডেটো পাব কিন্তু তাৰ আগতে প্ৰতিটো চৰকাৰী দৰকাৰী খবৰ পাই থাকিবলৈ সদায় চেনেলটি সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব ফেসবুকত যদি ভিডিঅটি চাই আছে পেজটিও ফলো কৰিব আৰু থার্ড গ্রেড ফোর্থ গ্রেড এক্সামৰ বাবে আমাৰ তাত কমন ইংলিছ গ্রামাৰৰ পুৰণি প্ৰশ্নকাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা কমন নোটৰ পিডিএফ আছে সিলেবাস কভাৰ কৰা আছে এমসিকিউ টাইপত সকলো আগৰ প্ৰশ্নকাকতৰ উত্তৰে হৈতে পাব আপোনালোকে মাত্ৰ 107 টকাতে আৰু সোশ্যাল ষ্টাডিৰ পৰা এবাৰ দেখিছে 30 মাৰ্ক আহিব তো সোশ্যাল ষ্টাডিৰ আমাৰ ইণ্ডিয়ান পলিটিৰ পিডিএফটি লৈ আপোনালোকে পঢ়ক 2000ৰ পৰা 2021 চনলৈ প্ৰশ্নকাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা মাত্ৰ 105 টকাতে পাব সম্ভাৱনীয় 900 প্লাছ ইণ্ডিয়ান জিকেৰ পিডিএফটো সোশ্যাল ষ্টাডিতে পৰিব আনহাতে জিকেৰো আপোনালোকৰ হৈ যাব মাত্ৰ 101 টকাতে পাব কাৰেণ্ট এফেয়াৰ্ছৰো পিডিএফ উপলব্ধ আছে আনহাতে জিকেৰ পৰা যিহেতু বিজ্ঞানৰ কুৱেশ্যনো আহিব গতিকে বিজ্ঞানে নিৰ্জনিঙৰ এই পিডিএফটো আপোনালোকে মাত্ৰ 65 টকাতে পাব আৰু আসাম জিকেৰ পিডিএফটো আপোনালোকে মাত্ৰ 45 টকাতে পাব এই আটাইখিনি পিডিএফ ল'বলৈ 8473859389 এই হোৱাটছআপ নাম্বাৰ যোগাযোগ কৰিলেই হ'ল আপোনালোকে মই উৎপল ডেকাৰ নাম্বাৰ হয় এইটি যোৱা এক্সামত এই নোটবিলাকৰ পৰা যথেষ্ট কমন আহিছিলে তো পাৰিলে আপোনালোকে লৈ ল'ব তো বন্ধুসকল চাব পাৰে আসাম পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট চমুকৈ পিএনআৰডি অসমৰ 4500 এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ গাঁও পঞ্চায়ত ছেক্ৰেটেৰী জুনিয়ৰ এছিষ্টেণ্ট টেক্স কালেক্টৰ কাম ৰুট মোহাৰাৰ ভেকেঞ্চি মুকলি হ'বলৈ গৈ আছিলে 4500 টোটেল আৰু এই ভেকেঞ্চিবিলাক 8, 10, 12 ডিগ্ৰী সকলো কেণ্ডিডেটৰ বাবে আছিলে গ্ৰেড 3 গ্ৰেড 4 দুয়োটা ভাগত এক্সামটো অফলাইন অৰ্থাৎ এডিআৰিৰ দৰেই হ'ব হোৱাৰ কথা আছিলে এপ্লাই প্ৰচেছটো অনলাইন আছিলে আনহাতে অসম কৃষি বিভাগৰো 5400 ভেকেঞ্চি গ্ৰেড 3 গ্ৰেড 4ৰ অহাৰ কথা আছিলে এপ্লাই অনলাইন যোগে হোৱাৰ কথা আছিলে তো ইয়াৰে 5400ৰ এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্টৰে 12 লেভেলৰ যথেষ্টখিনি ভেকেঞ্চি আছিলে আৰু এগ্ৰিকালচাৰ আৰু পিএনআৰডিৰ এই সকলোবিলাক ভেকেঞ্চিৰ যিটো এক্সাম হয় ছেপ্টেম্বৰ 2024ত হোৱাৰ কথা আছিলে বা জুলাইতে অনলাইন হোৱাৰ কথা আছিলে কিন্তু জুলাই মাহত কি হ'ল আমাৰ এডিআৰি যিটো থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এক্সাম হয় এডিআৰি থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এক্সামৰ যিটো ডেট হয় আহি গ'ল যে ছেপ্টেম্বৰত হ'ব অক্টোবৰত হ'ব সেই হেতুকে বৰ্তমান এই নিযুক্তি প্ৰক্ৰিয়াটো স্থগিত কৰি দিয়া হৈছে অৰ্থাৎ এডিআৰিৰ নিযুক্তি সমাপ্ত হোৱাৰ পিছতে 2025 বৰ্ষতহে এতিয়া এই কৃষি বিভাগৰ আৰু পিএনআৰডি বিভাগৰ এডভাৰ্টাইজমেণ্টবিলাক আহিব যিহেতু কৃষি আৰু পিএনআৰডিৰ ভেকেঞ্চিবিলাক এডিআৰিৰ লগত সংলগ্ন নহয় গতিকে 2025ত পুনৰ কৃষি আৰু পিএনআৰডিৰ এইখিনি ভেকেঞ্চি আহিব আনহাতে আপোনালোকে চাব পাৰে 18 জুলাই 2024 2 শাওনৰ যি আমাৰ অসম কেবিনেট বৈঠকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছিলে তাত কৰ্কট ৰোগৰ বিশ্বমানৰ চিকিৎসা সেৱা প্ৰদানৰ বাবে কৰ্কট ৰোগীসকলক উত্তম চিকিৎসা সেৱা আগবঢ়োৱাৰ বাবে ৰাজ্যিক কেবিনেটৰ দ্বাৰা 2024-25 বৰ্ষৰ বাবে আসাম কেঞ্চাৰ কেয়াৰ প্ৰজেক্ট ৰূপায়ণৰ বাবে আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ বাবে 200 কোটি টকাৰ বিত্তীয় অনুমোদন কেঞ্চাৰ কেয়াৰ যি ফাউণ্ডেশ্যন আছে তাত 200 কোটি টকাৰ বিত্তীয় অনুমোদন দিছিলে অসম চৰকাৰে এই প্ৰকল্পৰ অধীনত 17খন কৰ্কট ৰোগ চিকিৎসালয় নিৰ্মাণ তথা নিৰ্মাণৰ বিভিন্ন পৰ্যায়ত আছে তো বন্ধু বান্ধৱীসকল দেখিছে কৰ্কট ৰোগৰ 17খন চিকিৎসালয় নিৰ্মাণ হ'ব য'ত স্বাস্থ্য বিভাগৰ যথেষ্টখিনি গ্ৰেড 3 গ্ৰেড 4 আনহাতে টেকনিকেল লেভেলৰ ভেকেঞ্চি আহিব আনহাতে DME আমাৰ যিখিনি 2008 মান পদৰ আপোনালোকে আবেদন কৰি DME 2008 মান পদৰ আবেদন কৰি এক্সামৰ অপেক্ষাত আছিলে এইখিনিৰ এক্সাম অৱশ্যে এডিআৰি এক্সাম হোৱাৰ পিছতহে হ'ব হয়তো এতিয়ালৈকে কোনো আপডেট অহা নাই কিন্তু যে স্বাস্থ্য বিভাগৰ ভেকেঞ্চি বাঢ়িব সেইটো নিশ্চিত কাৰণ কৰ্কট ৰোগৰ 17খন চিকিৎসালয় হ'লে তাত টেকনিকেল পোষ্ট ওলাব গ্ৰেড 3 গ্ৰেড 4 পোষ্ট ওলাব তো স্বাস্থ্য বিভাগৰো প্ৰায় 5000 মান ভেকেঞ্চি হ'বগৈ টোটেল আগৰ DME 2008 আৰু এই 17খন কৰ্কট ৰোগত নতুন যি ভেকেঞ্চি আহিব সেই লৈ তো বন্ধুসকল এই কমন নোটৰ পিডিএফখিনিৰ পৰা এক্সামত যিহেতু আহিব তো আপোনালোকে পিডিএফখিনি ল'বলৈ মোক হোৱাটছআপ কৰিব 8473859389 এই হোৱাটছআপ নম্বৰত আৰু এগ্ৰিকালচাৰ আৰু পিএনআৰডিৰ যি 9900 ভেকেঞ্চিৰ আপোনালোকক জনালোঁ যে 2025তহে আহিব এতিয়া নিশ্চয় সকলোৱে বুজি পাইছে চেনেলটি আমাৰ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব ধন্যবাদ